যেতিয়া আপুনি খিৰিকী খুলি খুলি পেলাই এনেকুৱা ভিউ দেখাব বাহিৰত, তেতিয়া আপুনি যে আপোনাৰ লগৰ ল'ৰা এংকৰ হৈ গ'ল, তাতেই থিয় হৈ আছে। এনেকুৱা এখন যদি আপুনিও কিনিব খোজে তেনেহ'লে আজি মই আপোনাক মই কৈ আছোঁ কেনেকৈ কিনিব লাগে। পুৰা মাছ উঠি আছে, ৰাখিব, কৰ্মই পৃথিৱীৰ শ্ৰেষ্ঠ ধৰ্মৰ ফল এই আছক। অসমৰ ৰিপুণ, আজি আপোনালোকক মই এটা বস্তু দেখাম, মানে বস্তু দেখাই পেলাই আপোনালোকে মানে গম খাই যাব মানে কি বস্তু হয়। কি বঢ়িয়া ভিউ, এইফালে চাওক, গাড়ী গৈ আছে, লাইট জ্বলি আছে, হাতেদি দেখাই আছোঁ, খুব মজা লাগি আছে। আপোনালোকে দেখা হ'ব যে আপোনালোকৰ খিৰিকী খুলিলে এনেকুৱা এটা ভিউ দেখা পায় বাহিৰত, মানে ভাবক ভাবক তেতিয়া কি হৈ গ'ল যে আপোনাৰ লগৰ ল'ৰা এংকৰ হৈ গ'ল। য়েল্ল' চাওক, আজি একে য়েল্ল' য়েল্ল' পিন্ধিছোঁ। তো এতিয়া লৈ গৈ আছোঁ ডিম্পুক আমাৰ ঘৰত, আজি মই এটা ওলাই আছো প্ৰাগ নিউজৰ অফিচৰ পৰা, এখন ডিম্পুৰ বাইক আন্ধাৰত আপোনালোকে দেখা পোৱা নাই, এতিয়া ডিম্পুক লৈ গৈছোঁ আমাৰ ঘৰত। কিন্তু আজিৰ ভিডিঅ'টোত আপোনাক দেখাম এটা বেলেগ ধৰণৰ বিজনেছ প্লেন, মানে বিজনেছ। বৰ্তমান ডিম্পু আৰু মই ঘৰ আহি পাই গৈছোঁ, আৰু এতিয়া ডিম্পুৱে চাহ খালে আৰু আমি এতিয়া অলপমান ভিডিঅ' চিডিঅ' চাম ইয়াতে। তেতিয়ালৈকে আপোনালোকে, মই নগাঁৱত গৈছিলোঁ, কিবা এটা বস্তু তাতে দেখা পাইছোঁ, সেইটো আপোনালোকে চাই পেলাই আহি যাওক, আমি ইয়াতে আছোঁ। সো ওয়েলকাম টু দ্য চ্যানেল ফ্রেন্ডস, মই অসমৰ ৰিপুণ। আজি মই আছো নগাঁৱৰ এখন গাঁৱত, আৰু ইয়াতে মই আহিছোঁ এটা বস্তু আপোনালোকক দেখাবৰ কাৰণে। কৈ আছো, লাহে লাহে কৈ আছো কি বস্তু আপোনালোকে গম পাই যে, মই এটা কথা কৈছোঁ যে লকডাউনৰ টাইমত, কৰোণাৰ টাইমত সবেই ভাবে যে মানে এটা গভৰ্ণমেণ্ট চাকৰি থাকিলে ভাল আছিলে, বিজনেছ ভাল নহয়, বিজনেছ কৰিব নোৱাৰি। কিন্তু কোনোবাই যদি ভাবিছে যে কিবা এটা নতুন বিজনেছ ষ্টাৰ্ট কৰিব, তাৰ কাৰণে মই এটা আজি কিবা এটা লৈ আহিছোঁ, মানে দেখাই আছোঁ, বলক বলক দেখাই আছোঁ নতুন বিজনেছ। আমাৰ লগত আছে এতিয়া প্ৰাঞ্জল দা, আৰু প্ৰাঞ্জল দাই আজি আপোনালোকক ক'ব যে আপোনালোকে কম খৰচৰ ভিতৰত কেনেকুৱা ভাল বিজনেছ কৰিব পাৰে, মানে একদম মানে প্ৰফিটেবল, মানে আহক আহক মই দেখাই আছোঁ। চ' এইটো হ'ল প্ৰাঞ্জল দাৰ ফাৰ্ম, ইয়াৰ ভিতৰত কি আছে আপোনালোকে এতিয়া গ'লে গম পাই যাব। পুৰা মাছ উঠি আছে প্ৰাঞ্জল দাৰ ফাৰ্মৰ ভিতৰত আহিছোঁ। এইটোক আপোনাৰ বায়'ফ্লক ফিচাৰী বুলি কয়, এইটো এটা ইণ্ডোনেছিয়ান টেকনিক হয়, য'ত মানে আপোনাৰ কম জাগাৰ ভিতৰত বহুত মাছ উৎপাদন কৰিব পাৰে। এতিয়া 5000, সেইটো 10000। ইয়াত মানে আমি বিশেষকৈ শিঙি আৰু বা কাৱৈ কৰিলে বেছি লাভৱান হ'ব পাৰি। আচ্ছা, আপুনি কি কৰি আছে বৰ্তমান? মই কাৱৈয়ে কৰি আছোঁ। কাৱৈ কৰি আছোঁ, জাপানী কাৱৈৰ এটা প্ৰজাতি। কি হয় এই যে পাইপ পাইপ দিয়ে, এইটো অক্সিজেন, অক্সিজেন, অক্সিজেন ইয়াতে। এইটো অক্সিজেন কেনেকৈ কানেক্ট কৰে? এইটো অক্সিজেন পাম্প আছে, পাম্পৰ পৰা আমি ডাইৰেক্ট, মানে আমাৰ যিটো কনচেপ্টটো হ'ল সৰু একুৰিয়ামতে, মানে আপোনাৰ হেৰি কেনেকুৱা হৈ যায়, মানে খৰচ কেনেকুৱা হৈ যায়? খৰচ বৰ্তমান তেনেকুৱাটো খৰচ নাই, মেইনলি কি ইয়াত পানীটোৰ এমনিয়া কণ্ট্ৰল কৰিব পাৰিলে হৈ গ'ল। তাৰ কাৰণে কিবা কিবি টেষ্ট কৰি থাকিব লাগে, কৰিব লাগে পলিউশ্যন হয়। আমি প্ৰথম ইয়াৰ পানীটো চেম্পল ল'ম। ইয়াতে প্ৰাঞ্জলে এমনিয়া টেষ্ট কৰি দেখাই আছে, এটা চলিউশ্যন আছে, এইটো চলিউশ্যন দিলোঁ। ইয়াত এই ড্ৰপ দিব লাগে, এইটো মানে পুৰা মিনিমাম অলপ 5 মিনিটছমান ছেটেল হ'বলৈ দিওঁ। তাৰপিছত আমি আমাৰ এই চাৰ্টটোৰ লগত মিলাই চাম, আমাৰ কিমান পাৰ্চেণ্ট এমনিয়া আছে আমি গম পাই যাম। ইয়াতে আপোনালোকে ভাবিব পাৰে পানীটো বহুত লেতেৰা হয়, কিন্তু এবাৰ চাওক আপুনি, পুৰা চাফা, মানে খাই দিব পাৰে ন, খাই দিওঁ। প্ৰাঞ্জলে দেখাই আছে কেনেকৈ টেষ্ট কৰিব লাগে পানী, মই আপোনালোকক দেখাই আছোঁ। টি ডি এছ মেজাৰ কৰি আছে পানীত, এতিয়া আমাৰ কমি আছে যিহেতু যোৱাকালি বৰষুণ দিছিলে। এইটো আমি মিনিমাম 1000 to 16000 এটা ৰাখিব লাগে, আমাৰ যিটো মাছ গ্ৰ'থ হৈ আছে সেইটো হিচাপত। ইয়াতেতো আপুনি দুটা টেংক কৰিছে, কোনোবাই যদি বিচাৰে যে এটা টেংক কৰিব খোজে তেতিয়াও কৰিব পাৰে ন? কৰিব পাৰে, একো নাই, নিজৰ মানে অভিজ্ঞতাটো হ'ল। আচ্ছা, আৰু এটা কথা কৈ দিওঁ যে ইয়াতে যে মেইন বস্তুটো হয় ন, মেইন বস্তুটো হ'ল এইটো ন, এই তিৰপালটো, মানে আপোনাৰ খালি কলকাতাৰ পৰা আহে ন এইটো? এইটো আজিকালি আমাৰ গুৱাহাটীতো এভেইলেবল হৈ গ'ল। আচ্ছা, এইটো এছপাৰ ডায়মিটাৰ, মানে ৰেডিমেডে বনি আহে। যদি কোনোবাই বনাব খোজে তেনেহ'লে কি তাহাঁতৰ পৰা মানে কিবা মানুহ মানে কণ্টেক্ট কৰিব লাগে, তাহাঁতি আহি যায় বনাবৰ কাৰণে? নিজে আহি যায়, তেওঁলোকৰ গোটেই বস্তু থাকে। কিন্তু প্ৰথমত কষ্টিংটো অলপ বেছি হয়, যেতিয়া এবাৰ জানি যোৱাৰ পিছত নিজে বস্তুবিলাক কালেক্ট কৰি অলপ অনলাইন, মানে সেইটোতো চাওক, আপোনালোকে যদি ডাইৰেক্টলি বস্তুটো কিনে তেনেহ'লেতো বেছি পৰিব, যদি আপোনালোকে নিজে এছেম্বল কৰিব জানে তেনেহ'লে বস্তুটো মানে কমত পৰিব, কমত হ'ব। কিমানমান হেৰি হৈ গ'ল ইয়াতে ইনভেষ্টমেণ্ট, কেনেকুৱা হৈ গ'ল মানে? এতিয়া মানে উইথ এইটো, কাৰণ অক্সিজেনটোৰ কাৰণে লাইনৰ কোনো মানে গেৰাণ্টি নাথাকে, ইনভেটাৰটো এটা কম্পালচৰি মানে জৰুৰী আৰু। আচ্ছা, তেতিয়াহ'লে মানে এতিয়া দুটাত আমাৰ এতিয়া এপ্ৰক্সিমেটলি গ্ৰীণ ক্লথ শ্লট কভাৰ কৰি 1,27,000 মানে ইয়াতে মেইন বস্তুটো হ'ল, যদি আপুনি যদি অক্সিজেনটো আৰু পানীটো অলপ যদি কণ্ট্ৰল কৰিব পাৰে তেনেহ'লে আপোনালোকে ভাল ফল পাব মানে। তো এইটো এটা মানে সৰু বিজনেছ হয় যিটো আপুনি কৰিব পাৰে আৰু কৰি পেলাই ট্ৰাই কৰি চাব পাৰে। আৰু বাকী যদি কিবা হেল্প লাগে মই ফোন নম্বৰ দি দিম, তেনেহ'লে আপোনালোকে তাতে ফোন কৰিব, প্ৰাঞ্জলতে সুধিব পাৰে। বহুত মানুহে ভাবে যে ফাৰ্মিঙত একো নাই, পইচা নাই কিবা এনেকুৱা, কিন্তু এনেকুৱা নহয় হে, আপোনালোকে যেতিয়া কৰি চাব তেতিয়া গম পাব।
কোনে কিভাবে বাদ দিয়ক, নিজৰ কৰ্ম কৰি যাওক। এটা কথা মনত ৰাখিব, কৰ্মই পৃথিৱীৰ শ্ৰেষ্ঠ ধৰ্মৰ ফলেই আছক। কৰ্ম কৰি যাওক, মানে বেলেগৰ কথা শুনিব নালাগে, যোনে যি কয় বাদ দিয়ক আৰু নিজৰ কৰ্ম কৰি যাওক। এইটোতো এনেকুৱা ক'ব পাৰি ন, জীয়াই যাওক আৰু মজা লৈ জীয়াই যাওক, মজা লৈ যাওক। আৰু এটা কথা কৈ দিওঁ যে প্ৰাঞ্জলৰ এটা ইউটিউব চেনেল আছে, সেই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব অতি সোনকালে, 1K ছাবস্ক্ৰাইবাৰ্ছ। সো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আৰু এটা কথা কৈ দিওঁ যে আজিৰ ভিডিঅ'টো বহুত মানুহে হয়তো ব'ৰ পাব পাৰে, কিন্তু এই ভিডিঅ'টোৱে বহুত মানুহক হেল্পো কৰিব। সো আপোনালোকে যদি অলপো ভাল পাইছে ভিডিঅ'টো, তেনেহ'লে লাইক কৰি দিব। আৰু মই আপোনাক কওঁ যে এটা কথা, যে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, এটলিষ্ট আপোনাৰ হেল্প নহ'লেও বেলেগৰ কাৰোবাৰ হেল্প হৈ যাব। তো ফ্ৰেণ্ডছ, ইমানতে মই ৰাখোঁ। আৰু আপোনালোকে যদি চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, কিন্তু অতি সোনকালে আমাক 10K ছাবস্ক্ৰাইবাৰ্ছ হ'ব লাগে। আৰু এটা কথা যে জীয়াই যাওক আৰু জীৱনৰ মজা লৈ যাওক। বহুত ভালকৈ কৈছে আমাৰ ভাইয়ে। সো জীয়াই যাওক আৰু মজা লৈ যাওক। বাকী নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।